কামৰূপৰ বৰলা অঞ্চলৰ পৰা এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে মঙলবাৰে উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৃতদেহটো বৰলা অঞ্চলৰ বাবুল কলিতাৰ বুলি চিনাক্ত কৰা হয় কামৰূপ জিলাৰ বৰলা অঞ্চলৰ পাখনি পানীৰ পতিজানৰ পানীত গা ধুবলৈ গৈ নিখোজ হৈ আছিল বাবুল কলিতা নামৰ লোকজন দীৰ্ঘ অভিযানৰ অন্তত দুৰ্যোগ প্ৰশমন বিভাগে উদ্ধাৰ কৰিবলৈ সক্ষম হয় মৃতদেহটো আমি দেখুৱাইছোঁ যিহেতু দুৰ্যোগ প্ৰশমন বিভাগে দীৰ্ঘ সময় ধৰি অভিযান অব্যাহত ৰাখিছিল অভিযানৰ অন্তত উদ্ধাৰ কৰা হয় মৃতদেহটো কামৰূপৰ বৰলা অঞ্চলত উদ্ধাৰ হৈছে মৃতদেহটো মৃতদেহটো বৰলা অঞ্চলৰ বাবুল কলিতাৰ বুলি চিনাক্ত কৰা হয় কামৰূপ জিলাৰ বৰলা অঞ্চলৰ বাহনী পানীৰ বোৱতীজানৰ পানীত গা ধুবলৈ গৈ নিখোজ হৈছিল বাবুল কলিতা নামৰ লোকজন আৰু দুৰ্যোগ প্ৰশমন বিভাগে অভিযান চলোৱাৰ পাছতেই উদ্ধাৰ কৰা হয় মৃতদেহ।